নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পায়েলে, মোৰ পায়েল দীপক চেনেলতে স্বাগতম জনাই এটি চুটি কাহিনী লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু আশা কৰোঁ কাহিনীটো শুনি ভাল পাব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু এতিয়া হওক আমি আজিৰ কাহিনীটো শুনো। ভাবিছিলোঁ মোৰ সংসাৰখন খুব সুন্দৰ হ'ব, মাহঁতৰ পচন্দমতেই ভাৰ্গৱৰ লগত বিবাহ পাশত আবদ্ধ হ'লোঁ। মা দেউতাৰ আদেশ উলংঘা নকৰি ভাৰ্গৱ দাসৰ লগত ময়ো দাসলৈ পৰিৱৰ্তন হ'লোঁ। বহু আশা পুহি ৰাখিছিলোঁ মনৰ মাজত, মই কোৱা নাই ডাক্তৰ ভাৰ্গৱ দাস অসভ্য ব্যক্তি বুলি, মোৰ সকলো আশা পূৰণ কৰে তেওঁ। মই গাঁৱলীয়া ছোৱালী, তাকে তেওঁ গৰ্বিতভাৱে সকলোৰে আগত মোৰ গুণ গৰিমা গায়। পুনতে ৰমক জমক আমাৰ সৰু পৃথিৱী, মোৰ পঢ়া সম্পূৰ্ণ হোৱা নাছিল। বিবাহৰ পিছত তেওঁৰ অনুমতি লৈ MA সম্পূৰ্ণ কৰি টেট দিলোঁ। পিছত টেট পাছ কৰি পুনত ওদালগুৰি বিদ্যালয়ত শিক্ষকতা কৰিলোঁ। অহা যোৱাৰ বাবে 45 মিনিট সময় লাগে, ডাক্তৰ ভাৰ্গৱৰ আহৰি নাই। চিকিৎসালয়ৰ পৰা ঘৰ, ঘৰৰ পৰা চিকিৎসালয়, আনকি দেওবাৰেও আহৰি নাই ডক্টৰ ছাৰৰ। দেওবাৰে গোটেই দিনটো অধীৰভাৱে বাট চাই ৰওঁ তেওঁলৈ। ফোনৰ পিছত ফোন, পিছে আমাৰ ডাক্তৰ ছাৰৰ উত্তৰত পাওঁ, মুনু তুমি ভাত খাই লোৱা, মোৰ অলপ দেৰি হ'ব, ময়ো লাহেকৈ হ'ব বুলি কৈ ফোনটো কাটি দিওঁ। আৰু তাকে নকৰিনো, মইনো কৰিম কি? আৰু মোৰ হাতত অন্য কিবা উপায় আছে জানো? মই দুখ মনেৰে ফোনটো কাটি অকলেই ভাত খাবলৈ লওঁ। আজিকালি মাহঁতৰ ঘৰলৈ মই অকলশৰে যাবলগীয়া হয়। ফাগুনৰ পচুৱাই লৈ গ'ল উৰুৱাই বিৰিখৰ পৰা পাতবোৰ, মাথো ৰৈ গ'ল ব্যস্ততাবোৰ। মোৰ অভিযোগ নাই তেওঁৰ ওচৰত, আচলতে তেওঁৰ কামেই ৰোগীৰ জীৱন ৰক্ষা কৰা। কিন্তু কেতিয়াবা ময়ো বিচাৰোঁ আজৰি সময়ত তেওঁৰ সং। সেইদিনা 22 মে' আমাৰ দুয়োৰে বিবাহ বাৰ্ষিকী। মই উলহ মালহেৰে পালন কৰাৰ কথা ভাবিলোঁ, কথামতেই কাম। বিয়লি 6 বজাত ডাক্তৰ ছাৰক ফোন কৰি ক'লোঁ, ছাৰ আজি সোনকালে ঘৰ পাবহি কিন্তু, আৰু আজি আপোনাৰ কোনো কথাই শুনাত নাই মই। আৰে মুনু, আজি মোৰ বহুত কাম আছে। মই নাজানো, বাদ দিয়ক, কাম কাইলৈ কৰিব। নোৱাৰো মুনু, প্লিজ। আপুনি পাহৰি গ'ল নেকি আজিৰ দিনটো? আজি কিবা এটা আছে। আপুনি সঁচাকৈ পাহৰি গ'ল নেকি? নাই নাই, কোৱাচোন প্লিজ, কিবা আছে নেকি? আজি আমাৰ দ্বিতীয় বিবাহ বাৰ্ষিকী, অৰ্থাৎ 2nd marriage এনিভাৰ্চাৰী। হা, মই পাহৰিয়ে গৈছিলোঁ। অ'কে, মই 5 মিনিটৰ ভিতৰত ঘৰ পাই আছোঁ দেই। মই আমাৰ বিবাহ বাৰ্ষিকীৰ কেকটো সজাই পৰাই ল'লোঁ, তেওঁৰ পচন্দৰ ৰঙা ৰঙৰ শাড়ীখন পিন্ধি ল'লোঁ, সেন্দুৰখন জিলিকি থকাকৈ শিৰত বুলাই ল'লোঁ, তেওঁ যোৱা বছৰ দিয়া সোণৰ কাণফুলিযোৰ কাণত সুমুৱাই ল'লোঁ। বাৰে বাৰে মোৰ দুটি চকু আমাৰ ক'লা ৰঙৰ গেটখনলৈ গৈ থাকিল, মনত এটাই ভাবনাই দোলাৰি থাকিল, ডাক্তৰ ছাৰ কেতিয়া আহিব? ঘণ্টাৰ পিছত ঘণ্টা পাৰ হৈছে, কিন্তু মিষ্টাৰ দাসৰ খবৰ নাই। মনত বিৰাট খং উঠিছে, সেই মানুহজন এতিয়াও সলনি নহয়। আৰু তেনেতে মোৰ ফোনটো বাজি উঠিল, এটা অচিনাকি নাম্বাৰৰ পৰা মোলৈ ফোন আহিল। হেল্ল', মিছেছ দাস নেকি? হয়, মই মিছেছ দাসে কৈছোঁ। ডাক্তৰ ভাৰ্গৱ দাসৰ মৰাণ তিনিআলিত এখন ট্ৰাকৰ সৈতে এক্সিডেণ্ট হ'ল, খুব বেয়াকৈ, আমি সঠিককৈ ক'ব পৰা নাই কিন্তু। তেওঁ ID card পৰা গম পালোঁ, বডি চিনাক্তকৰণৰ বাবে আপুনি পুলিচ ষ্টেচন আহিব লাগিব। বৰদৈ চিলাই লৈ গ'ল উৰুৱাই মোৰ সকলো পজা। শেষ কৰাৰ বাবে মানুহজনৰ মুখখন চোৱাৰ মোৰ ভাগ্যত নঘটিল। পাতলীয়া দাড়িৰ মাজেৰে দেখিছোঁ জোন জ্বলা মোৰ জোনৰ চিনিকীয়া হাঁহিটো। শুনিছোঁ আজি সৰু অকলশৰীয়াৰ সৌ দূৰত বাজি উঠিছে মুনু বুলি কোৱা ভাৰ্গৱেশ্বৰ মৰম লগা মাত খাৰ। ব্যস্ততাৰ মাজত যদিও আমি ইজনে আনজনক সময় দিব পৰা নাছিলোঁ, কিন্তু তেওঁ আমাৰ দুয়োৰে বিবাহ বাৰ্ষিকীৰ দিনটো মনত আছিল। তেওঁ গাড়ীৰ ছিটৰ পাছফালে মোলৈ বিবাহ বাৰ্ষিকীৰ উপহাৰ হিচাপে সোণৰ খাৰু, সেউজীয়া ৰঙৰ পাটৰ কাপোৰ এযোৰ কিনি আনিছিল। মৰমবোৰ কেতিয়াও ব্যস্ততাৰ মাজত বিলীন হৈ নপৰে।
বন্ধু বান্ধৱীসকল, আজিৰ ছুটি কাহিনীটো আছিল ইমানেই। আৰু এই কাহিনীটো লিখিছে ভাৰতী কলিতাই। আৰু কাহিনীটো শুনি কেনেকুৱা পালে জনাব নাপাহৰিব। আৰু আজিলৈ আহিছোঁ, শুভৰাত্ৰি।